হেল্ল' গাইজ, মোৰ নাম সঞ্জয় আৰু এয়া হৈছে মোৰ প্ৰথম মিনি ব্লগ। বিচনাৰ ইপিনৰ পৰা সিপিন বাগৰতে তৃতীয় বিশ্বযুদ্ধখন শেষ হ'ল। কেনেবাকৈ উঠি ফ্ৰেছ হ'বলৈ ল'লোঁ। ব্ৰাছ কৰি থাকোঁতে আকৌ গম পালোঁ মাউথৱাছ হেনো অকণমানে আছে। আচ্ছা, ইস্কো তো বাদ মে দেখ লেংগে। পিছত ভাত ৰেডি হৈছে বুলি মাত শুনি মই ইউনিফৰ্মযোৰ খেটাংকৈ পিন্ধি ল'লোঁ। জিকা পিটিকা আৰু ভাত খাই মই হেনো ওলাবলৈ ল'লোঁ। বাহিৰত দেখোঁ কি যে বৰষুণ। ময়ো পিছ নপৰি ধাৰণ কৰি ল'লোঁ ৰেইনকোটযোৰ আৰু আগবাঢ়িলোঁ মোৰ ধন্নুলে। চল ধন্নু। ৰাতিপুৱাই ইমান ধুনীয়া দৃশ্য চাই দেখিছে নহয় মই মিচিকি হাঁহি, মাইণ্ডটোৱে ফ্ৰেছ হৈ যায় দেই। আৰু এয়া হৈছে আমাৰ মন্দিৰ, মানে আমাৰ বৃহৎ কৰ্মস্থল, য'ত মই আজি ডিউটি কৰিলোঁ দুপৰীয়া 2টা বজালৈকে। ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব নাপাহৰিব। বাই বাই।